যে বহুতে মোক কমেণ্ট কৰি সুধি আছিলে বা কিছুমানে SMS কৰি সুধি আছিলে যে ডিব্ৰুগড় ইউনিভাৰ্চিটি B.Ed এণ্ট্ৰেন্সৰ ফৰ্ম ফিল আপ কেতিয়া ষ্টাৰ্ট হ'ব। অৱশেষত আপোনাৰ কাৰণে ভাল খবৰ যে ডিব্ৰুগড় ইউনিভাৰ্চিটিয়ে B.Ed এণ্ট্ৰেন্সৰ বাবে একদম অফিচিয়েল নটিফিকেশ্যন ইয়াতে পাব্লিছ কৰিছে। চ' আপোনালোকে চাব পাৰে এইটো হৈছে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ অফিচিয়েল নটিছ হয়। এইটো যোৱাকালি অৰ্থাৎ মানে 16 আমাৰ তাৰিখে প্ৰকাশিত কৰিছে এইটো। অ'কে, ডিটেইলছখিনি ইয়াতে নটিফিকেশ্যন চাব পাৰে। চ' মেইনখিনি আমাৰ যোনটো চাব লাগে এইটো হৈছে এক্সামৰ যোনটো ডেট। অ'কে, এক্সাম ডেট ইয়াতে তেওঁলোকে দিছে। চাওক ইয়াতে অনলাইন এপ্লিকেশ্যনছ পৰ্টেল এক্টিভ অন আমাৰ যিটো অনলাইন এপ্লিকেশ্যন ষ্টাৰ্ট হ'ব সেইটো হৈছে 20 জুনৰ পৰা 20 তাৰিখৰ পৰা আৰু যোনটো লাষ্ট ডেট হ'ব লাষ্ট ডেট অফ দ্য ছাবমিশ্যনছ ফৰ দ্য ছাবমিশ্যনছ অফ অনলাইন এপ্লিকেশ্যন হৈছে 19 তাৰিখলৈকে মানে জুলাই মাহৰ 19 তাৰিখলৈকে লাষ্ট ডেট থাকিব। অ'কে, আপোনালোকৰ বহুত টাইম থাকিব, প্ৰায় 1 মাহমান সময় B.Ed এণ্ট্ৰেন্স এপ্লাইৰ কাৰণে আপোনালোকে টাইম আছে। অ'কে, চ' বহুতে নাজানিবও পাৰে, আপোনালোকে শ্বেয়াৰ কৰে ভিডিঅ'টো যাতে তেওঁলোকে জানিব পাৰে। তাৰপিছত ডেট অফ B.Ed এণ্ট্ৰেন্স এক্সামৰ যোনটো ডেট দিছে সেইটো হৈছে জুলাইৰ পিছত হ'ব, মানে আগষ্ট মাহত হ'ব 10 তাৰিখত। অ'কে, 10 আগষ্ট 2022। তাৰপিছত ডেট ফৰ দ্য ডিক্লাৰেশ্যনছ অফ দ্য ৰিজাল্টৰ ডেটো ইয়াতে মানে কি টেণ্টেটিভলি ঘোষণা কৰিছে 20 তাৰিখত ইয়াতে ৰিজাল্টটো ওলাই যাব। চ' আপোনালোকে ডিটেইলছ ইয়াতে চাব পাৰিছে। এইটো হৈছে কি কয় আপোনাৰ ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ অ'কে যিটো মানে B.Ed এণ্ট্ৰেন্সৰ হ'ব অফিচিয়েল নটিফিকেশ্যন জাৰি কৰিছে। ইয়াতে ডক্টৰ ইয়াতে B.C. বৰুৱা ইয়াতে লিখা আছে। খুব সুন্দৰভাৱে আপোনালোকে ইয়াতে ডিটেইলছ দেখিব পাৰে। কোৱালিফিকেশ্যনছ আমাৰ কি লাগে ইয়াতে চাব পাৰে। 50% মাৰ্ক লাগিব আমাৰ। অ'কে, তাৰপিছত আমাৰ ৰিজাৰ্ভেশ্যন চিষ্টেমটো। তো যদি আপোনালোকৰ এনেকুৱা ডিটেইলছ লাগে কিমান মাৰ্ক পালে কি লাগে বা আমি কেনেকুৱা মানে B.Ed এণ্ট্ৰেন্স কৰিব পাৰে, কেনেকৈ প্ৰিপাৰেশ্যন কৰিব তাৰ বাবে অলৰেডি আমাৰ ভিডিঅ' আছে। তাৰপিছত ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আৰু ডিটেইলছ ভিডিঅ' পাবলৈ আমাৰ লাইক কৰি শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি জনাব যে আমাৰ ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আৰু মানে কিবা ইনফৰমেশ্যনছৰ বা আৰু কিবা জানিবৰ কাৰণে ভিডিঅ' লাগে তেনেহ'লে মই বনাই দিবলৈ ট্ৰাই কৰিম। ঠিক আছে, তো এইখিনিতে আৰু এটা কথা, যদি আপোনালোকে ডিব্ৰুগড় ইউনিভাৰ্চিটি B.Ed এণ্ট্ৰেন্সৰ কাৰণে প্ৰিপাৰেশ্যন কৰি আছে বা লগতে আপুনি বিভিন্ন ইউনিভাৰ্চিটিৰ কাৰণেও কৰি আছে, যেনেকৈ গুৱাহাটী হওক বড়োলেণ্ড ইউনিভাৰ্চিটি হওক। ত' যদি আপুনি ভালকৈ প্ৰিপাৰেশ্যন কৰিব বিচাৰে তেনেহ'লে আমাৰ এই ইবুকখন ল'ব পাৰে। ইয়াতে খুব সুন্দৰভাৱে প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছ পেপাৰ একদম পেটাৰ্ণ উইথ চিলেবাছ, মানে চিলেবাছ অনুসৰিহে মানে ইয়াতে ইনক্লুড কৰা হৈছে। এনেকুৱা বহুতে কুৱেশ্যনছ কৰে যে আমি ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ বেলেগ বুক হ'লে হ'ব নেকি। একচুৱেলি আমাৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি হওক বা আমাৰ গুৱাহাটী ইউনিভাৰ্চিটি হওক, তেওঁলোকৰ যিটো চিলেবাছ পেটাৰ্ণ অলমষ্ট ছেইম হয়, কিন্তু মাৰ্কিং চিষ্টেমটো হয়তো বেলেগ হ'ব পাৰে। তেওঁলোকৰ হৈছে 400 মাৰ্ক আৰু ডিব্ৰুগড় ইউনিভাৰ্চিটি হৈছে 70 মাৰ্কৰ, কিন্তু অলমষ্ট ছেইম হয়। তেওঁলোকৰো ৰিজনিং আছে, ইয়াতে ৰিজনিং আছে, তাতেও মানে টিচিং এপ্টিটিউড আছে, ইয়াতেও টিচিং এপ্টিটিউড আছে, তাতেও জিকে আছে, ইয়াতেও জিকে আছে, কাৰেণ্ট এফেয়াৰ এইবিলাক চব মানে কি ছেইম হয়। চ' আপোনালোকে যিকোনো এখন ইবুক মানে কি ভালকৈ পঢ়িব পাৰে। অকল ইবুক মানে অকল বুকে নহয়, আপোনালোকে ইউটিউবত বহুত ভাল ভাল ভিডিঅ' আছে, তাতে চাব পাৰে। মই ডেছক্ৰিপশ্যনত লিংক দি দিম, কিছুমান জিকে হওক বা প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ যোৱা বছৰৰ যিবিলাক ভিডিঅ' বনাইছিলোঁ, তো প্লে'লিষ্ট মই দি দিম, তাৰ পৰা আপোনালোকে ভালকৈ চাই ল'ব পাৰে। অ'কে, আৰু কেনেকুৱা ধৰণৰ কুৱেশ্যনছবিলাক একচুৱেলি আগত বা এতিয়া শিকা মানে বা সোধা হৈ আছে, তো সেইবিলাক জানিব পাৰে। ঠিক আছে, চ' ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব। অ'কে, চ' ভিডিঅ'টো সম্পূৰ্ণ কৰি যোৱাৰ বাবে বহুত বহুত ধন্যবাদ। অ'কে, নাও ইয়াতে বহুত মেথড আছে, যিকোনো মেথড ইউজ কৰি মানে গুগল পে', ফোনপে' বা আপোনাৰ কাৰ্ড ইউজ কৰি পে' কৰিব পাৰে। ঠিক আছে, যদি পে' কৰাৰ পিছত ডাউনলোড নহয় তেনেহ'লে মোক হোৱাটছআপ কৰিব, মই আপোনাক চেণ্ড কৰি দিম, কাৰণ পে'মেণ্ট হোৱাৰ লগে লগে মোৰ তাতে মেছেজ আহি যায়।